নব্বৈ শতিকাৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী পূৰবী শৰ্মা, যাৰ অভিনয়ে সকলোকে মোহিত কৰিছিল। কিন্তু হঠাৎ যেন হেৰাই গ'ল এই মৰম লগা মুখনিৰ মানুহগৰাকী। আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম নব্বৈ শতিকাৰ জনপ্ৰিয় অভিনেত্ৰী পূৰবী শৰ্মা বাইদেউৰ বিষয়ে। এখনৰ পিছত এখন জনপ্ৰিয় ছবিত অভিনয় কৰা পূৰবী শৰ্মা বাইদেউ যেন বৰ্তমানৰ সময়ত ছবি জগতৰ পৰা হেৰাই গ'ল। বন্ধুবান্ধৱীসকল, আপোনালোকক জনাও যে পূৰবী শৰ্মা বাইদেউৰ স্বামী হৈছে জনপ্ৰিয় অভিনেতা তপন দাস। দুয়োৱে প্ৰেম বিবাহ কৰে আৰু তেওঁলোকৰ মাজলৈ আহে এগৰাকী মৰম লগা কণমানি ৰাগিনী। ৰাগিনীৰ জন্মৰ পিছতে পূৰবী শৰ্মা বাইদেউৰ ব্যক্তিগত জীৱনত দায়িত্ব বাঢ়ে, যাৰ বাবে নিজৰ কৰ্মজীৱনৰ পৰা বিৰত থাকিব লগা হয় জনপ্ৰিয় অভিনেত্ৰীগৰাকী। বৰ্তমান জীয়ৰী ৰাগিনী বহুতেই ডাঙৰ হ'ল, যাৰ বাবে এতিয়া জীয়ৰীক এৰিব পৰা হৈছে পূৰবী শৰ্মা বাইদেউৱে। আপোনালোকক জনাওঁ যে অতি সোনকালে এখন নতুন ধাৰাবাহিকত দেখিবলৈ পাব পূৰবী শৰ্মা বাইদেউক এটি নতুন চৰিত্ৰত। সন্তানৰ দায়িত্বৰ বাবে যদিও ছবি জগতৰ পৰা বিৰত আছিল, কিন্তু 2009 চনত আমি লক্ষ্মী ভিচিডিখনৰ জৰিয়তে আকাশৰ মাতৃৰ চৰিত্ৰত অভিনয় কৰা দেখিছিলোঁ অভিনেত্ৰীগৰাকীক। ইয়াৰ পিছত 2018 চনত মুক্তি পোৱা ৰক্তবীজ ছবিটো অভিনয় কৰিছিল পূৰবী শৰ্মা বাইদেউৱে। উদ্ধৰ্বীসকল, আপোনালোকৰো এইগৰাকী অভিনেত্ৰী প্ৰিয় আছিলনে? কমেণ্ট এটা কৰি জনাব। আজিৰ ভিডিঅ'টি ইমানে। এনেদৰেই আগলৈও নতুন নতুন তথ্য জানিবৰ বাবে পাৰিলে চেনেলটি ছাবস্ক্রাইব কৰি যাবলৈ নাপাহৰিব। ধন্যবাদ।